এতিয়া তোমালোকে এসটো কেনেকৈ লিখিব লাগিব চোৱা। তোমালোকৰ কিতাপত কার্সিভ কেপিটেল এসটো এনেকৈ আছে, হয়নে? কিন্তু আচলতে এনেকৈ লিখিব লাগে। তোমালোকৰ কিতাপত এনেকৈ আছে যেতিয়া, এতিয়া হ'ব বাৰু এনেকৈ লিখিলেও, কিন্তু পিছলৈ তোমালোকে এনেকৈহে পাবা। আৰু স্মল লেটাৰ, কার্সিভ স্মল লেটাৰ এসটো এনেকৈ লিখিব লাগিব। এতিয়া প্ৰথম বানানটো চোৱা, সানফ্লাৱাৰ, SUNFLOWER, সানফ্লাৱাৰ। সানফ্লাৱাৰ মানে বেলি ফুল। তাৰপিছত সন, SON, সন, সন মানে পুত্ৰ বা পুতেক। তাৰপিছত শিপ, SHIP, শিপ, শিপ মানে জাহাজ, পানীত যে চলে ডাঙৰ ডাঙৰ জাহাজ, সেইবিলাকক শিপ বুলি কয়। তাৰপিছত সং, SONG, সং, সং মানে গান বা গীত। তাৰপিছৰটো চোৱা স্পেৰো, SPARROW, স্পেৰো, স্পেৰো মানে ঘনচিৰিকা, ঘনচিৰিকা দেখিছা নহয় তোমালোকে। তাৰপিছত সোৱান, SWAN, সোৱান, সোৱান মানে ৰাজহাঁহ। তাৰপিছত ছিক্স, SIX, ছিক্স, ছিক্স মানে ছয়, ইংৰাজীত আমি ছয় কি বুলি কওঁ, ছিক্স। তাৰপিছত ছেভেন, SEVEN, ছেভেন, ছেভেন মানে সাত, ইংৰাজীত আমি সাতক ছেভেন বুলি কওঁ। তাৰপিছৰটো চোৱা চুগাৰ, SUGAR, চুগাৰ, চুগাৰ মানে চেনি, চেনি খাই কেনেকুৱা লাগে, মিঠা লাগে, হয়নে? তাৰপিছৰটো চোৱা ছল্ট, SALT, ছল্ট, ছল্ট মানে নিমখ, নিমখ খাই পাইছা তোমালোকে, হয়নে? এতিয়া তোমালোকে এইখিনি মনত ৰাখিবা আৰু এইখিনি মই ফটো কৰি দিম, তোমালোকে বহীত লিখি ল'বা।